অ'কে চ' হেল্ল' এভৰি ওৱান ৱেলকাম টু আন নৰ্থ ইষ্ট চ' ফাইনেলি লৈ আহিছোঁ তোমালোকৰ কাৰণে এটা বহুত ভাল কোৱালিটি ভিডিঅ' আৰু কথাটো হৈছে যে কেনেদৰে প্ৰথম প্ৰচেষ্টাত তোমালোকে এছ এছ চি এম টি এছ পৰীক্ষাত সফলতা লাভ কৰিব পাৰা এই টপিকৰ ওপৰত কিন্তু আজি আমি এটা ডিচকাশ্যন কৰিম আৰু এই ডিছকাশ্যনটো তোমালোকে এই ভিডিঅ' থ্ৰু দি চাব পাৰিবা ঠিক আছে কাৰণ অকল কেইটামান চিলেক্টেড টপিক আছে যোনখিনি পঢ়িলে তোমালোকৰ পৰীক্ষা একেবাৰে ক্লিয়াৰ হৈ যাব চ' আই হোপ অল অফ ইউ আৰ ৰেডি হয়নে চ' ভালকৈ চাই আছানো এটা এটেম্পটত ক্লিয়াৰ কৰক তোমালোকে এম টি এছ পৰীক্ষা এইখিনি পঢ়িলে পৰীক্ষা হ'ব পাছ ট'টেল ভেকেঞ্চি নিশ্চয় সকলোৱে জনা বহুত ডাঙৰ সংখ্যাৰ ভেকেঞ্চি এইট থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ছিক্স আৰু যোনে যোনে খালী মাধ্য়মিক পাছ কৰিছে অকল যদি ইলিজিবল তোমালোকৰ যদি টেনথ পাছ আছে যদি নিশ্চয় তোমালোকে এপ্লাই কৰিব পাৰা ফৰ্ম ফিল আপৰ লাষ্ট ডেট বাৰে বাৰে কৈ আছো জুলাই মাহৰ একত্ৰিশ তাৰিখ অ'কে চ' লেটছ বিগিন হেয়াৰ উই গ' চ' নিশ্চয় সকলোৱে গম পাইছা কোনে কোনে এপ্লাই কৰিব পাৰিব এলিজিবিলিটি ভালকৈ কৈ আছো এলিজিবিলিটিটো হ'ল টেনথ পাছ যোনেজনে ক্লাছ টেন পাছ কৰিছে বাছ কৰা আছে যদি নিশ্চয় ইয়াতে এপ্লাই কৰিব পাৰা কিমান বয়স হ'ব এইটিন টু টুৱেণ্টি ফাইভ ইয়াৰ্ছ আৰু হ'ব এইট্টিন টু টুৱেণ্টি চেভেন ইয়াৰ্ছ এতিয়া দুধৰণৰ কেনেকুৱা কেনেকুৱা বয়স বাৰু চোৱা এইটো হ'ল অকল এম টি এছৰ কাৰণে মাল্টি টাষ্টিং ষ্টাফ যোনটো পিয়ন চৌকিদাৰ এইবোৰ বেলেগ প'ষ্ট আছে আৰু হাৱলদাৰৰ কাৰণে এইটো এইটিন টু টুৱেণ্টি চেভেন ইয়াৰ্চৰ লাগিব ঠিক আছে এম টি এছৰ কাৰণে এইট্টিন টু টুৱেণ্টি ফাইভ ইয়াৰ আৰু হাৱলদাৰ পোষ্টৰ কাৰণে এইট্টিন টু টুৱেণ্টি চেভেন ইয়েৰ ঠিক আছে এতিয়া তোমালোকৰ মূৰত আহিব কোনটো বেছি ভাল হ'ব চ' মই ক'ম বাৰু এইটো প্ৰথমটো বেছি ভাল ঠিক আছে কাৰণ হাৱলদাৰ এইটো বহুতে এইটো কৰিব নিবিচাৰে আৰু ঠিক আছে হাৱলদাৰ তাতে ফিজিকেল টেষ্টটো লাগিব যদি তোমালোকৰ যদি ফিজিকেল ফিটনেছ প্ৰয়োজন নিশ্চয় তোমালোকে ইয়াতে এইটো কৰিব পাৰা একো নাই ঠিক আছে নেক্সট আমি ইয়াতে আগবাঢ়ি চাও য়েছ হে আৰ উইক এতিয়া কথাটো হ'ল ছাবজেক্ট আমাৰ ইয়াতে কেইখন আছে আৰু চেচন কেইটামান আছে নিগেটিভ মাৰ্কিং আছেনে নাই যদি আছে কিমান থাকিব নিগেটিভ মাৰ্কিং প্ৰতিটো বস্তু সকলোৱে বস্তু তোমালোকে আজি এই চেচনটোত গম পাবা বাৰে বাৰে কৈ আছো লাষ্টলৈকে তোমালোকে এই ভিডিঅ'টো চাওক আৰু যোনে যোনে ভিডিঅ'টো ভিডিঅ'টো এতিয়ালৈকে লাইক আৰু শ্বেয়াৰ কৰা নাই পৰকৈ তোমালোকে আমাৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিয়া চ' চ' প্ৰথম আমি আগবাঢ়ি যাম ছেন ওৱান চেচন ওৱানত আছে আমাৰ দুটা পাৰ্ট প্ৰথম পাৰ্টত আছে আমাৰ মেথছ আৰু দ্বিতীয় পাৰ্টত আছে আমাৰ ৰিজনিং ট'টেল নম্বৰ অফ কুৱেশ্যন টুৱেণ্টি টুৱেণ্টি থাকিব নম্বৰ আছে ছিক্সটি ছিক্সটি ট'টেল ইয়াতে কিমান নম্বৰ এশ বিছ নম্বৰ সময় কিমান দিয়া হ'ব পঁয়চল্লিছ মিনিট আৰু ফৰ স্ক্ৰাইব কেণ্ডিডেটছ স্ক্ৰাইব কেণ্ডিডেটছ মানে তেহঁতক পোন্ধৰ মিনিট সময় বেছি দিয়া হ'ব ঠিক আছে পেৰালাইজ কেণ্ডিডেটছসকলক পোন্ধৰ মিনিট সময় বেছি দিয়া হ'ব আৰু গুৰুত্বপূৰ্ণ কথাটো হৈছে ন' নিগেটিভ মাৰ্কিং বাৰে বাৰে কৈ আছো ছেন ওৱান যোনটো আছে মেথেমেটিক্স আৰু ৰিজনিং ট'টেল নম্বৰ কিমান পাই আছা এশ বিছ ন এইটো নাই নিগেটিভ মাৰ্কিং কিন্তু নহ'ব মানে তোমালোকে যদি এশ বিছটা বা টাল কুৱেশ্যন কেইটা থাকিব বিছ বিছ চল্লিছটা চল্লিছটা প্ৰশ্ন যদি তোমালোকে ইয়াতে এটেণ্ড কৰা চল্লিছটাৰ ভিতৰত যদি পঁয়ত্ৰিছটা শুদ্ধ হয় পঁয়ত্ৰিছ মাৰ্ক পাই গ'লা আৰু পাঁচটা যদি ভুল হয় তাৰ কাৰণে কিন্তু এই পঁয়ত্ৰিছ নম্বৰ যোনটো তোমালোকে পালা তাতে কিন্তু এফেক্ট নহ'ব পাঁচটা ভুল হৈছে ভুল হৈছে একো নাই

হাণ্ড্ৰেড যদি ইয়াতে টাচ কৰিব পাৰা বাছ হৈ গ'ল চিলেকশ্যন চিলেকশ্যনকে নাইণ্টি পাৰ্চেণ্ট ইয়াতেই হৈ গ'ল হয় কে অ'কে এতিয়া তোমালোকে চাব ছেনটো চেচনটোত আছে আমাৰ দুটা ছাবজেক্ট এইটো হ'ল প্ৰথমটো হ'ল জেনেৰেল এৱেৰনেছ দ্বিতীয়টো হ'ল ইংৰাজী এই থাকিব পঁচিছটা পঁচিছটা প্ৰশ্ন ছেভেণ্টি ফাইভ ছেভেণ্টি ফাইভ নম্বৰ ট'টেল আমি ইয়াতে কিমান পাই আছোঁ ডেৰশ নম্বৰ দিয়া হ'ব তোমালোকৰ জেনেৰেল এৱেৰনেছ আৰু ইংৰাজী আৰু সময় একে দিয়া আছে কিমান পঁয়চল্লিছ মিনিট ঠিক আছে এতিয়া কথাটো হ'ল নিগেটিভ মাৰ্কিং আছেনে নাই বাৰু য়েছ বাৰু নিগেটিভ মাৰ্কিং ইয়াতে থাকিব মাইনাছ ওৱান নিগেটিভ মাৰ্কিংটো মেক্সিমাম হয় বাৰু মাইনাছ ওৱান মাইনাছ ওৱান মানে কিন্তু ডাঙৰ সংখ্যা কিন্তু তোমালোকে ভাবা বাৰু দহটাৰ ভিতৰত পাঁচটা শুদ্ধ কৰিলা আৰু পাঁচটা ভুল কৰিলা ট'টেল নম্বৰ কিমান হ'ব জিৰ' হ'ব পাঁচটা শুদ্ধ হোৱাৰ বাবে পাঁচ মাৰ্ক পালা আৰু পাঁচটা ভুল হোৱাৰ কাৰণে মাইনাছ ফাইভ হ'ব প্ৰতিটো মাইনাছ ওৱান পাঁচটা প্ৰশ্নৰ ভুল হ'লে কেইটা মাইনাছ ফাইভ ত' প্লাছ ফাইভ মাইনাছ ফাইভ ট'টেল মিলাই পেলাই জিৰ' হ'ব সেইকাৰণে কৈ আছো এই পাৰ্টটো কিন্তু অকণমান চেঞ্চিটিভ হ'ব ঠিক আছে এইটো কিন্তু অকণমান চেঞ্চিটিভ হ'ব কিন্তু বাৰে বাৰে কৈ আছো জেনেৰেল এৱেৰনেছ আৰু ইংৰাজী ইফ ইউ আৰ কনফিডেণ্ট তেতিয়াহ'লে তোমালোকৰ এইটো এটেম্প কৰিব লাগিব ইফ ইউ আৰ নন কনফিডেণ্ট যদি ধৰা যে এনেকৈ খেলি মেলি লাগি আছে কোনটো হ'ব এবাৰ গেছ কৰি বহাই দিওঁ এবাৰ ডাউট কৰি প্লাই বঢ়াই দিওঁ জয়মাত আদি বনাই দিওঁ এনেকৈ কিন্তু নকৰিবা এনেকে কৰিলে কিন্তু চিলেকশ্যন যোনটো তোমালোকৰ কৈ আছো ন এশ বিশেষা এই এশ কিন্তু বাৰে বাৰে কৈ আছো কাট অফ কিমান কাট অফটো আৰু কম যাব এইটো এইট্টি ফাইভ বা নাইণ্টি যদি তোমালোকে স্ক'ৰ কৰিব পাৰা বাছ কথে হা বাছ কিয় লাগিলে তোমালোকে এই কুৱেশ্যনবোৰ ব্লেংক মাৰি দিয়া হা একো নাই মাৰ্কে নকৰিবা ঠিক আছে যদি মেথছ আৰু ৰিজনিং কৰা এইটো মাৰ্ক কৰিবই নালাগে চ' সেইকাৰণে পঞ্চাছ প্ৰশ্ন আছে ট'টেল ফিফটি কুৱেশ্যন ত' এই ফিফটিটাৰ প্ৰশ্ন তোমালোকে যদি জাষ্ট বা খালী পোন্ধৰটা প্ৰশ্ন যদি তোমালোকে ভালকৈ জানা ন যে এইটো কান কনফাৰ্ম চিয়'ৰ হ'বই হ'ব তেতিয়াহ'লে পোন্ধৰটাই তোমালোকে মাৰ্ক কৰিবা বাকী পয়ত্ৰিশটা প্ৰশ্ন কিন্তু নকৰিবা বাকী পঁয়ত্ৰিছটা প্ৰশ্ন এৰি দিবা জাষ্ট লেফ্ট আউট ন' ৱাৰী এই পঁয়ত্ৰিছটা যদি মাৰ্ক কৰা পঁয়ত্ৰিছটা যদি ভুল হয় ন পঁয়ত্ৰিছ মাৰ্ক কিন্তু মাইনাছ আহি যাব আৰু ইয়াতে পোন্ধৰ প্লাছ ফিফটিন ট'টেল মিলাই পেলাই হ'ব এই ছেকশ্যনত মাইনাছ টুৱেণ্টি তাৰমানে ইয়াত যদি তুমি এশ নম্বৰৰ স্ক'ৰ কৰা এশ মাইনাছ টুৱেণ্টি কিমান আশী নম্বৰ কি লাভ লছ হৈ আছে আল্টিমেটলি চ' এইবোৰ বস্তু অকণমান চেঞ্চিটিভ হয় এইটো তোমালোকৰ কিন্তু মনত ৰাখিব লাগিব ঠিক আছে যোনটো তুমি যোনটো প্ৰশ্ন তোমাৰ কনফিডেণ্ট এছুৰেঞ্চ আহি আছে যিহেতু শুদ্ধ হ'বই হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট চৰ অকলে সেইবোৰ প্ৰশ্ন মাৰ্ক কৰিবা অ'কে নেক্সট আমি আগবাঢ়ি যাওঁ হিয়াৰ উগ কেইটামান ডিটেইলছত যদি আমি চিলেবাছটো চাবলৈ যাওঁ মেথছ আৰু ৰিজনিঙৰ তোমালোকে ডিটেইলছত চিলেবাছটো এইবোৰ চাব পাৰা প্ৰতিটো বস্তু কিন্তু আমাৰ পেইড বেচত কৰাই দিয়া হ'ব লগতে ইউটিউব ক্লাছত কিন্তু আমি কৰিম মই ল'ম তোমালোকৰ ইউটিউব ক্লাছটো ঠিক আছে একো নাই মেথছৰ কাৰণেতো মই কৰাম ৰিজনিঙৰ শুভংকৰ ছাৰে কৰাব ঠিক আছে মেথছৰ কাৰণে অভিজিৎ ছাৰে ল'ব ক্লাছ একো নাই জেনেৰেল এৱেৰনেছটো তোমালোকে জানা কোনে কৰাব বাৰু কুণাল ছাৰে কৰাব হয়নে তাৰপিছত ইংৰাজী লেংগুৱেজ য়েছ শুভম চাৰে কৰাব চ' এইবোৰ বস্তু কিন্তু তোমালোকৰ ভেৰি ইম্পৰ্টেণ্ট এণ্ড দিছ ইজ দি অনলি চিলেবাছ অকল এইবোৰ পঢ়িলে তোমালোকৰ ক্লিয়াৰ হৈ যাব সেই যোনটো থানেলত লিখা আছিলে হয়নে কোনটো পঢ়িব লাগিব অকল এইখিনি পঢ়িব লাগিব তোমালোকৰ অনলি দিছ টপিক ইয়াৰ বাহিৰত পঢ়িব নালাগে পঢ়িলেও কি বাৰু চাবই নালাগে ইয়াৰ বাহিৰত ঠিক আছে অনলি দিছ পাৰ্টিকুলাৰ টপিক আৰু বাৰে বাৰে কৈ আছো এই মেথছ আৰু ৰিজনিং এইটোৱেই কিন্তু গেম চেঞ্জাৰ হ'ব বাৰু এইটোৱে কিন্তু গেম চেঞ্জাৰ প্ৰথমৰ পৰা যোনে যোনে এই দুটা টপিক এই দুটা ছাবজেক্টত মাথা মাৰিব এই তলত দুটা ছাবজেক্টত কিন্তু মাথা নামাৰিলেও হ'ব কাৰণ তোমালোকেও জনাবা এ ডি আৰ ই এছপাইৰেণ্ট ইয়াত এপ্লাই কৰিব চি এইচ এছ এলৰ এছপাইৰেণ্ট ইয়াত এপ্লাই কৰিব এ পি ডি চি এলৰ এছপাইৰেণ্ট ইয়াত এপ্লাই কৰিব এন ডি পি চিৰ এছপেৰেণ্ট ইয়াতে এপ্লাই কৰিব তোমালোকৰ টেন পাছ আছে মানে তোমালোকে ইয়াত এপ্লাই কৰিবা হয়নে আৰু এটা বস্তু যে সকলোৰে মৰল লেছ কিন্তু জেনেৰেল এৱাৰ্নেছ আৰু ইংৰাজী এইটো কিন্তু মৰল লেচ এইটো কভাৰ আপ হৈ আছে এতিয়া কথাটো হ'ল যোনটো ইয়াতে কমন পৰিব সেইটো টিক কৰিব যোনটো কমন নাই পঢ়া এইটো গেছ কৰিব নালাগে এইটো এৰি দিয়া প্ৰশ্নটো এৰি দিয়া কিন্তু কথাটো হৈছে মেথছ আৰু ৰিজনিং উইল প্লে দি মষ্ট ইম্পৰ্টেণ্ট ভেৰি ইম্পটেণ্ট ৰ'ল যোনটোৰ কাৰণে মই তোমালোকৰ কাৰণে বেটছ লঞ্চ কৰিবলৈ গৈ আছো ষ্টেটিউণ্ড ক্লিয়াৰ নেক্সট আমি আগবাঢ়ি যাওঁ য়েছ চ' যোনটো মই কৈ আছিলো বাৰু যোনে যোনে এতিয়ালৈকে প্ৰিপেৰেশ্যন আৰম্ভ কৰা নাই তোমালোকে সেই টেষ্ট পেকটো লৈ কিনে কিন্তু তোমালোকে প্ৰিপেৰেচনটো অলপমান আগবাঢ়ি লৈ যাব পাৰা কাৰণ এই টেষ্ট পেকত তোমালোকৰ এম টি এছৰ এই ৰিচেণ্টলি যোনটো মই তোমালোকক প্ৰতিটো ছাবজেক্টৰ প্ৰতিটো টপিকছ দেখালো সেই টপিকছৰ ওপৰত ভাল কোৱালিটি প্ৰশ্ন উইথ ষ্টেপ বাই ষ্টেপ চলিউচন তোমালোকে ইয়াতে পাই যাবা কাৰণ ইয়াতে টু থাউজেণ্ড প্লাছ টেষ্ট চিৰিজ আমাক ষ্টুডেণ্টছক দিয়া হ'ব আৰু এইটো অকল এম টি এছৰ কাৰণে নহয় চি জি এল পৰীক্ষাৰ কাৰণেও বহুত এইটো সহায় কৰিব তোমালোকক ঠিক আছে লগতে এশ ষাঠিটা ইবুকছ কিতাপ ইয়াতে তোমালোকে পায় আচাই পি ডি এফ ডাউনলোড কৰিব পাৰিবা

আৰু তাৰ কাৰণে কিন্তু তোমালোকক মই ক'ম যিমান পাৰা সোনকালে আছাম মহাপেকত এডমিশ্যন লৈ লা বহুতে ইয়াতে এডমিশ্যন আহি গ'ল আৰু আহি আছে আহিব আকৌ দিনত হয়নে চ' যোনে যোনে এতিয়ালৈকে লোৱা নাই লৈ ল'বা কাৰণ আশা কৰোঁ তোমালোকে মেক্সিমাম ষ্টুডেণ্টছে জানা আছাম মহাপেকটো কি হয় ৰিচেণ্টলি যিহেতু আমাৰ পৰীক্ষাৰ ট্ৰেণ্ড চলি আছে এ ডি আৰ ই পৰীক্ষা চি এইচ এছ এল চলি আছে এইটোতো গ'ল এম টি এছ পৰীক্ষা হ'বলৈ গৈ আছে চি জি এল হ'বলৈ গৈ আছে এন টি পি চি হ'বলৈ গৈ আছে চ' সেইবোৰ পৰীক্ষা এ পি টি চি এল হ'বলৈ গৈ আছে ডি এম ই হ'ব চাগে এতিয়া কথাটো হ'ল এজন ষ্টুডেণ্টে যদি দিবলৈ যায় তেতিয়াহ'লে মিনিমাম টেন থাউজেণ্ড খৰচ হ'ব কেলে খৰচ কৰিব কিয় লাগে নালাগে ন মাত্ৰ তাৰ আধা মাত্ৰ চাৰি হাজাৰ আঠশ বিৰাশী টকা দি তোমালোকে এই বেচত এডমিশ্যন ল'ব পাৰিবা আৰু সেই মাহ বেগত এডমিশ্যন ল'লে এই গোটেইবোৰ বেচত তোমালোকক অট'মেটিক এডমিশ্যন দি দিয়া হ'ব কুপন ক'ড নিশ্চয় সকলোৱে জানা কিমান বঢ়াব লাগিব ৱাই ফাইভ ছিক্স ছেভেন তাতে বঢ়াই দিবা আৰু এডমিশ্যন লিংকটো ডিছক্ৰিপশ্যন বক্সত দি আছে কি কি পাইছে এই বেচটো এবাৰ চাই লোৱা অল ক্লাছ অল টেষ্টি ৰিভিচন বেছেছ ৰেকৰ্ডেড ভিডিঅ' বুক স্পেন ইন ইংলিছ যোনটো তোমালোকে ইণ্ডিভিজুৱেল প্ৰতিটো বেচত তোমালোকে নোপোৱা অকল মাহপেকত কিন্তু এইবোৰ বস্তু পাই যাবা গোটেইখিনি বস্তু তোমালোকক দি দিয়া হ'ব ক্লিয়াৰ নেক্সট আমি ইয়াতে আগবাঢ়ি চাও ইয়ে যোনটো ইণ্ডিভিজুৱেল বেচেছ মই কৈ আছো যদি কোনোবাই অকল এ ডি আৰত ল'ব বিচৰা এডিআৰি লৈ লৈ ল'ব পাৰা যোনে কোনোবাই যদি এ ডি আৰ মক টেষ্ট দিবলৈ বিচৰা এইটো মক টেষ্ট ল'ব পাৰা যোনে কোনোবাই যদি এ পি টি চি এল ল'ব পাৰা ল'ব বিচৰা অকল বেচত তেতিয়াহ'লে অকল এ পি টি চি এলৰ কাৰণে এইটো বেচ ল'ব পাৰা চ' প্ৰতিটো বেচত তোমালোকে জানা কুপন ক'ড ৱাই ফাইভ ছিক্স ছেভেন মক টেষ্টৰ কাৰণে লাষ্টত এটা এছ বঢ়াব লাগিব আৰু এইবোৰ বেচত এডমিশ্যন লিংক দিয়া আছে ডেছক্ৰিপশ্যন বক্সত ঠিক আছে তাতে মাৰি পেলাই তোমালোকে লৈ ল'ব পাৰা যোনে যোনে এতিয়ালৈকে আদ্ৰ এপটো ডাউনলোড কৰা নাই আশা কৰিলোঁ তোমালোকে আৰ্ডাৰ্ডটো ডাউন কৰিছে যোনে যদি এতিয়ালৈকে কৰা নাই সোনকালে কৰি ল'ব বা ডিছক্ৰিপশ্যন বক্সত এটা লিংক দিয়া আছে এইটো মাৰিলে তোমালোকে আমাৰ এপটো ডাউনলোড কৰি ল'ব পাৰিবা আৰু এপটো ডাউন কৰিলে ডেলিভাৰী জবেলা কৰিছে ফ্ৰী পি এফ এইবোৰ বস্তু বিনামূলীয়া চাব পাৰিবা আশা কৰিলোঁ চেচনটো চাই পেলাই ভাল লাগিলে যিমান পাৰ লাইক কৰা শ্বেয়াৰ কৰা কমেণ্ট বস্তু যদি তোমালোকৰ কিবা প্ৰশ্ন থাকে আমাক সুধিব পাৰা আৰু যোনে যোনে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই পতককৈ ছাবস্ক্ৰাইব কৰি দিবা চি অল অফ ইণ্ডিয়া নেক্সট ডেইলি মোৰ লাইভ ক্লাছ মিছ জইন কৰিবা এট ছেভেন পি এম লাইভ টিলেন টাটা বাই টেক কেয়াৰ